অবহেষত লাহে লাহে সেই দীঘলীয়া অপেক্ষাৰ অন্ত পৰিবলৈ গৈ আছে। আমি কবলৈ বিচাৰিছো অযোধ্যাৰ ৰাম মন্দিৰৰ কথা। জানুৱাৰী মাহত প্ৰাণ প্ৰতিষ্ঠা হ'ব, মুকলি হ'ব অযোধ্যাৰ ৰাম মন্দিৰ। আয়োজন হ'ব এটা আড়ম্বরপূর্ণ কার্যসূচীর। বিভিন্ন উন্নয়নমূলক কাম কাজৰ পৰা প্ৰাণ প্ৰতিষ্ঠা লৈকে এক দীঘলীয়া বিভিন্ন দিশেৰে সাজু হৈছে এক প্রকার অযোধ্যা। আৰু উত্তৰ প্ৰদেশত এতিয়া দেখা গৈছে চৰকাৰী গোটেই কাম কাজ খুব ক্ষিপ্ৰগতিত আগবাঢ়িছে। বিশেষকৈ জানুৱাৰী মাহৰ এই বিশেষ সময়খিনিৰ বাবে ৰাম মন্দিৰৰ উদ্বোধনৰ বা শুভ উদ্বোধনৰ বাবে। কিন্তু তাৰ পূৰ্বে আপোনালোকক কেইটামান বিশেষ কথা জনাবলৈ বিচাৰিম যে ৰাম মন্দিৰৰ মুকলিৰ সময়ছোৱাত কিমান সাধু সন্ন্যাসীৰ পৰা আৰম্ভ কৰি নিমন্ত্ৰিত অতিথি কিমান উপস্থিত থাকিব। লগতে ৰাম মন্দিৰ মুকলিৰ লগে লগে, ৰাম মন্দিৰৰ উদ্বোধনৰ লগে লগে দেশৰ হয়তো বিভিন্ন প্ৰান্তৰৰ পৰা বিভিন্ন লোকে ঢপলিয়াই যাব, এই সংখ্যা কিমান হ'ব পাৰে। সম্ভৱতঃ মুকলিৰ মাত্ৰ কেইটামান দিনৰ ভিতৰতে হয়তো 1.5 লাখ লোকে, বিভিন্ন ঠাইৰ পৰা অহা 1.5 লাখ লোকে ভ্ৰমণ কৰিব, দৰ্শন কৰিব ৰাম মন্দিৰ। প্ৰাণ প্ৰতিষ্ঠাৰ যিখিনি কাৰ্যসূচী তাৰ বাবে ইতিমধ্যে জানুৱাৰী মাহটোৰ 14 তাৰিখমানৰ পৰা যথেষ্ট ব্যস্ততা আৰম্ভ হৈ যাব। সম্ভৱতঃ এই গোটেই ৰাম মন্দিৰৰ শুভ উদ্বোধন অনুষ্ঠানত উপস্থিত থাকিব 2000 সাধু সন্ন্যাসী সাধুসন্ত, লগতে প্ৰায় 5000ৰ পৰা 6000 নিমন্ত্ৰিত অতিথি সম্ভৱতঃ সেইখিনি সময়ছোৱাত উপস্থিত থাকিব ৰাম মন্দিৰত, অৰ্থাৎ অযোধ্যাত। এই তথ্যখিনি সদৰি কৰিছে ৰাম মন্দিৰ নিৰ্মাণ কমিটিৰ অধ্যক্ষ নিপেন্দ্ৰ মিশ্ৰই। তেওঁ প্ৰধানমন্ত্ৰীৰ প্ৰাক্তন প্ৰধান সচিবো আছিল। ৰাম মন্দিৰৰ শুভ উদ্বোধন প্ৰাণ প্ৰতিষ্ঠাৰ গোটেই কাৰ্যসূচীখিনি সম্পৰ্কে তেওঁ বহুখিনি কথা শেহতীয়াকৈ উল্লেখ কৰিছে যে যিদিনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থাকিব সেইদিনা সম্ভৱতঃ 8000ৰ পৰা 10000 লোকৰ সমাগম হ'ব অযোধ্যাত। পিছে প্ৰাণ প্ৰতিষ্ঠাৰ সেই কাৰ্যসূচীখিনিত কোন কোন লোক উপস্থিত থাকিব সেয়া এতিয়ালৈকে যদিও বা সেই তালিকা বা সেই বিস্তৃত কাৰ্যসূচী একেবাৰে নিৰ্ধাৰিত হোৱা নাই, যদিও সম্ভৱতঃ গোটেইখিনি সিদ্ধান্ত অহা নৱেম্বৰৰ পৰা ডিচেম্বৰৰ ভিতৰত হৈ যাব। কিয়নো মাজত মাত্ৰ আৰু কিছুদিনহে বাকী থাকি যাব 22 জানুৱাৰীৰ প্ৰাণ প্ৰতিষ্ঠালৈকে। 14 জানুৱাৰীৰ পৰা এক প্ৰকাৰ ক'বলৈ গ'লে অন্তিম পৰ্যায়ৰ প্ৰস্তুতিখিনি আড়ম্বৰপূৰ্ণ কাৰ্যসূচীখিনিৰ বাবে আৰম্ভ হ'ব। আৰু জানেনে, ইতিমধ্যে ৰাজ্য চৰকাৰখনো যথেষ্ট সাজু হৈছে অযোধ্যাৰ এই ব্যাপক কাৰ্যসূচীৰ বাবে। বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম কাজ আৰম্ভ হৈছে আৰু এতিয়া প্ৰায় গোটেইখিনি আহি আহি অন্তিম পৰ্যায়ত পাইছেহি। কিয়নো ৰাম মন্দিৰ মুকলিৰ লগে লগে হয়তো দেশৰ বিভিন্ন প্ৰান্তৰৰ পৰা অযোধ্যালৈ ঢপলিয়াই যাব ভক্ত, ঢপলিয়াই যাব দৰ্শনাৰ্থী। আৰু ইয়াৰ বাবে সম্ভৱতঃ বিশেষ ট্ৰেইনৰ প্ৰয়োজন হ'ব। আৰু সেইধৰণে বিশেষ ট্ৰেইনৰ পৰা আৰম্ভ কৰি এয়াৰপৰ্টত, বিমানবন্দৰত বিশেষ ধৰণৰ আয়োজনলৈকে সকলোখিনি কৰি সাজু হৈছে চৰকাৰ। ফ্লাইটৰো বিশেষ ব্যৱস্থা হয়তো আৰম্ভ হৈ যাব আৰু সেই দিনটোলৈকেও বৰ বিশেষ ধৰণে আচলতে প্ৰস্তুতি চলিছে। জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা অযোধ্যাৰ ৰাম মন্দিৰৰ দীঘলীয়া এটা অপেক্ষাৰ অন্ত পৰিবলৈ গৈ আছে। আৰু ৰামলাল্লাৰ যিমূল বিগ্ৰহ সেয়া ধৰ্মীয় সম্পূৰ্ণ ৰীতি নীতিৰে পবিত্ৰ এটা পৰিৱেশৰ মাজত স্থাপন কৰা হ'ব। আৰু তাৰ বাবে মাংগলিক, বিভিন্ন ধৰণৰ মাংগলিক কাৰ্যসূচীৰে এটা সম্পূৰ্ণৰূপে আধ্যাত্মিক পৰিৱেশ এটা সৃষ্টি হ'ব অযোধ্যাত। সেৱকৰ পৰা আৰম্ভ কৰি যিসকলে খোৱা বোৱাৰ দায়িত্বত থাকিব বা মন্দিৰৰ বিভিন্ন দিশ বা এই কাৰ্যসূচীৰ বিভিন্ন দিশলৈকে লাহে লাহে অকণ অকণকৈ সকলোখিনি এতিয়া প্ৰস্তুতি আগবাঢ়িছে, খুব ক্ষিপ্ৰগতিত আগবাঢ়িছে। কিয়নো জানুৱাৰীৰ প্ৰাণ প্ৰতিষ্ঠালৈকে আৰু যে বেছি সময় মাজত নাই। আৰু জানেনে, ৰাম মন্দিৰৰ ট্ৰাষ্ট বা ন্যাসৰ বাবে প্ৰায় 4 লাখ গাঁৱৰ দান বৰঙণিৰ জৰিয়তে আৰু ইয়াৰ বাবে নিয়োজিত কৰা হৈছে প্ৰায় 25000 সেৱকক। এইধৰণে আগবাঢ়িছে ৰাম মন্দিৰৰ গোটেইখিনি কাম কাজ। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময় যিমানেই চমু চাপিব সিমানেই ব্যস্ততা বাঢ়িব আৰু অৱশেষত 22 তাৰিখৰ সেই দিনটোলৈকে এতিয়া অপেক্ষা। 22 জানুৱাৰীত সম্পূৰ্ণ মাংগলিক ৰীতি নীতিৰে প্ৰাণ প্ৰতিষ্ঠা হ'ব, মূল বিগ্ৰহ
রামলাল্লার মূল বিগ্রহ স্থাপন হব।